নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। আজি মই মোৰ চেনেলত নাই, মই আছোঁ বন্দনা অল হবিজ চেনেলত। তেওঁ অনুৰোধ কৰিছিল যে অসমীয়া কবিতা এটি আবৃত্তি কৰি দিব লাগে, তেওঁ অনুৰোধ ৰক্ষা কৰি আজি তাকেই কৰিবলৈ ওলাইছোঁ। অৱশ্যে মই আবৃত্তি কৰা বৰ বিশেষ অভিজ্ঞতা একেবাৰে নাই, তথাপি তেওঁ কোৱাৰ কাৰণে তেওঁ অনুৰোধ ৰক্ষা কৰিছোঁ আৰু লগতে তেওঁক বহুতো শুভেচ্ছা জনাইছোঁ। তেওঁ যেন বহুত দূৰ আগুৱাই যায় আৰু তেওঁৰ ভিডিঅ'বোৰ সকলোৱে যেন চায়। আজি তেওঁৰ অনুৰোধ ৰক্ষা কৰি পাৰোঁ নোৱাৰোঁ নাজানো, তথাপি অকণমান চেষ্টা কৰিম। আহকচোন, মইনো কি আবৃত্তি কৰোঁ? আচলতে মই নিজেই লিখা এটি কবিতা শাখা সাহিত্য সভাৰ কাৰণে লিখিছিলোঁ, তাতে মোৰ এই কবিতাটো তেওঁলোকে ছিলেকশ্যন কৰিছিল। আজি সেইটো কবিতাকে মই আবৃত্তি কৰি শুনাইছোঁ। কবিতাৰ শিৰোনাম সময় গতি। মই লিখা এতিয়া কবিতাটো অকণমান আবৃত্তি কৰি শুনাওঁ, কি হয় মই নাজানো, তথাপি কবিতাৰ শিৰোনাম সময় গতি। তুমি কোন দিশে নোযাবা, সকলো পথেই এতিয়া ধূসৰ, কাৰণ মানৱতাৰ জয়গান গোৱা, লুইতৰ সভ্যতা গঢ়ি তোলা সকল আজি যেন নীৰ। আজি তেওঁলোকে উল্লাসৰ জয়ঢোল বজায়, মানুহৰ বিচিত্ৰ ইতিহাস ৰচনা কৰিব খুজিছে, য'ত নাই মানৱতাৰ সঁচা ইতিহাস। এতিয়া চৌদিশে তেজ, হিংসা, প্ৰতিহিংসা, নাই সুমধুৰ সুৰৰ মূৰ্চনা। তুমিয়ে কোৱাচোন কোন দিশে যাবা এতিয়া? এতিয়া কওকচোন কবিতাটো কেনেকুৱা লাগিল? ধন্যবাদ বন্দনা, তোমাৰ অনুৰোধ ৰক্ষা কৰি অকণমান কবিতা আবৃত্তি কৰিবলৈ চেষ্টা কৰিলোঁ। চ' পুনৰবাৰ বন্দনা বাৰ নতুন এটা শিতানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি বন্দনা বায়ে এটা সুবিধা দিছে, কবিতা এটা পাঠ কৰাৰ এটা সুবিধা দিছে। চ' আজিৰ কবিতাটো হৈছে ফেচবুকত আঙুলি কপা ছোৱালীজনী। ফেচবুকত আঙুলি কপা ছোৱালীজনী, মই তোমাক ভাল পাওঁ, কালি ৰৈ আছিলোঁ, আজিও ৰৈ থকাৰ প্ৰগ্ৰেম, কিছুমান হেঙুল বৰণীয়া হেঁপালে ফেচবুকৰ উপত্যকাত তোমাক লগ পাম। ব্যাকৰণ নিশিকিলোঁ, ভুল হৈ পৰে সকলোবোৰ ভাল লগা শব্দ। স্বাগতম, বুকুত বৰফ হৈ উমলি থকাৰ ভাস্কৰ্য। সিদিনা কীবৰ্ডৰ তোমাৰ আঙুলিবোৰ কঁপিছিল নেকি, নে ডিচেম্বৰৰ সন্ধ্যা এটা মুঠি মাৰি ধৰি ৰাখিবলৈ চেষ্টা কৰিছিলা তুমি? প্ৰথমবাৰ ভুলকৈ লিখিছিলা, তাৰপিছত ধন্যবাদ দিব পাহৰিলা, আৰু তাৰপিছত কোনোবাখিনিত হেৰাই থাকিলা। কি গৰজত ইণ্টাৰনেটৰ সন্মুখত বহিছিলা, কি গৰজত ইণ্টাৰনেটৰ সন্মুখত বহিছিলা সেইদিনা? তোমাৰ বেয়া লাগিব বুলিয়ে সেই কথা কোৱা নহ'ল তোমাক। তুমি যেতিয়া মেঘৰ ছবি অঁকা, তেতিয়া তোমাৰ চুলিৰ আন্ধাৰত কুৰুলি কুৰুলি হৈ সমাজৰ চৰাই এটা হৈ। তুমি যেতিয়া মেঘৰ ছবি অঁকা, তেতিয়া তোমাৰ চুলিৰ আন্ধাৰত কুৰুকি কুৰুকি সোমাই যাওঁ চৰাই এটা হৈ। তুমি যেতিয়া বৰষুণ ভাল পোৱা, তেতিয়া নদী হৈ সোমাই যাওঁ তোমাৰ বুকুৱেদি। তুমি যেতিয়া বৰষুণ ভাল পোৱা, তেতিয়া নদী হৈ সোমাই যাওঁ তোমাৰ বুকুৱেদি। আজি যেন নিচা লগা সেই ভাৱনা, কালি ফেচবুকৰ উপত্যকালৈ আহিবা, বেলি ডুবা চাম আৰু হেঁপাহ পলুৱাই ভাল পোৱা খাম। ইয়াৰ পিছতো কিন্তু চিঠি লিখিবলৈ নাপাহৰিবা, ফেচবুকত আঙুলি কপা ছোৱালীজনী, মই তোমাক ভাল পাওঁ। ধন্যবাদ। নমস্কাৰ, কবিতাৰ শিৰোনাম বিষ্ণুৰাভা এতিয়া কিমান ৰাতি, কবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বিষ্ণুৰাভা এতিয়া কিমান ৰাতি, তুমি হাৰে আছা, হাৰে আছো আমি, আৰু হাৰে আছে প্ৰীতি। বিহুৰ তলিত চিফুং বাহিৰ কৰুণ সুৰ, বড়ো গাভৰুৰ নাচনৰ তাল ভাগে, জনতাৰ চকু চকুৰ পানীৰে সুৰ। মাছ নিশা কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায়, বিষ্ণুৰাভা আৰু নাই। নিজান চেলক তুমি হাৰে আছা, হাৰে আছে ক্ৰয় ইটাৰ দেৱাল, বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয় লাখ, তুমি হাৰে আছা, হাৰে আছে জাগ্ৰত জনতাৰ নিদ্ৰাবিহীন ৰাতি, বিষ্ণুৰাভা
এতিয়া কিমান ৰাতি? নমস্কাৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। ৰত্নাৰ ডলিচাৰ চেনেলটোৰ মই ৰত্না আজি বন্দেনাছ অল হবিজৰ বন্দেনাবাৰ চেনেলটোলৈ আহিছোঁ। থেংক ইউ বন্দেনাবাৰ, তুমি মোক এনেকুৱা এটা সুযোগ দিয়াৰ বাবে আজি মই কবিতা এটা আবৃত্তি কৰিবলৈ বিচাৰিছোঁ। কবিতাৰ শিৰোনাম মা, আৰু কবিতাটো মই নিজে লিখা কবিতা, যদি কিবা ভুল হয় মোক ক্ষমা কৰি দিব। জোনাক নিশাৰ এই সন্ধ্যা ক্ষণত মা তোমালৈ যে মনত পৰিছে, গলা গৈ আঁতৰি সপোন পাহৰি দুচকুত চকুলো নিগৰি নিগৰি পৰি চোফা কৰি, মা উভতি আহা না, বুলাই দিয়া না তোমাৰ মৰম, আকৌ আকৌ সাৱটি লোৱা না বুকুৰ মাজত, হাঁহি দিয়া আগুৱাই যোৱা মাজনী বুলি কোৱা না আকৌ এবাৰ, মা আজি সকলো দিশতেই অন্ধকাৰ, মনটো এক উৰণ পখিলা, নিদিও নিদিও যাবলৈ বুলিও উৰি যায় অচিন পৃথিৱীৰ সন্ধানত, মা ও মা তোমালৈ যে বৰ মনত পৰিছে, ধন্যবাদ। হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আজি মই উপস্থিত আছোঁ বন্দনাবাৰ ইউটিউব চেনেলত, আৰু বন্দনাবাই কৈছিল মোক কবিতা আবৃত্তি কৰি দিবলৈ, আৰু এটা মই নিজে লিখা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। আপোনালোকে কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আৰু কবিতাটিৰ নাম হ'ল মম চাকিৰ বেদনা। মম চাকিৰ বেদনা, মম জ্বলে নিজৰ পকুপৰি আনক দিবলৈ পহৰ, দহনৰ বেজাৰ নবুজে কোনেও মমৰ বেদনা কিমান, নিজক বিলাই দিয়ে মাথো এই জীৱন আনৰ বাবে, নিজক হেৰুৱাই দিয়ে পোহৰৰ প্ৰতিদান কিন্তু একোৱেই নিবিচাৰে, চাকি গছ জ্বলে নীৰৱে নিজৰ অন্তৰ পৰি, বিলাই মাথো আনক পোহৰ নকৰে কাকো আপোন পৰ, যেনেকৈ মানুহে কৰে। ধন্যবাদ। তো মই এইটো ভিডিঅ'ৰ জৰিয়তে বন্দনাবাক বহুত বহুত ধন্যবাদ জনাইছোঁ, কাৰণ বন্দনাবাই মোক বন্দনাবাৰ ইউটিউব চেনেলত কবিতা আবৃত্তি কৰিবলৈ সুবিধা দিয়াৰ বাবে। আৰু আপোনালোকে কেনে পালে কবিতাটো কমেণ্ট কৰি জনাব বন্দনাবাৰ এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত। আৰু মোৰো এটা ইউটিউব চেনেল আছে বকুল ভ্লগ বুলি, আপোনালোকে চালে চাব পাৰে। মই শ্বৰ্ট ফিল্ম আৰু ভ্লগ, প্ৰেংকল এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰোঁ। এতিয়া আজিলৈ বাই বাই, ধন্যবাদ। হেল্ল' গাইজ, নমস্কাৰ। মই আজি মোৰ চেনেলত নহয়, মই আজি বন্দনাবাৰ চেনেলত আছোঁ, বন্দনা অল হবিজ চেনেলটোত। আৰু মোৰো এটা সৰুকৈ চেনেল আছে, সকলোৱে চাব। আৰু মই আজি বন্দনাবাৰ চেনেলত অসমীয়া কবিতা এটা আবৃত্তি কৰিম সৰুকৈ, আমি অসমীয়া। বলক তেতিয়াহ'লে আমি কবিতাটোৰ মাজলৈ আগবাৰোঁ। আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম, সকলো আছিল সকলো আছে নুবুজন লগম, শংকৰে দিলে বিশুদ্ধ ধৰম, লাচিতৰ বাহুত বল, সতী জয়মতীৰ সতীত্ব তেজেৰে জয়াই অসম্বল, বাজক দবা বাজক শংক বাজক মৃদংখল, অসম আকৌ উন্নতিৰ পথত জয় আই অসম্বল, যত্ন কৰিলে সৰুবৰ হয় তামুলী মমায়ে কয়, ৰজা হৈও যি প্ৰজা হ'ব পাৰে ৰাম প্ৰজা হ'ব পাৰে, ৰুদ্ৰ সিংহই দেখুৱালে। ধন্যবাদ। নমস্কাৰ, মই কলিন জ্যোতিৰায় কলেজ ব্লগ ইউটিউব চেনেলৰ পৰা আজি বন্দনাবাৰ ইউটিউব চেনেলত আহিছোঁ, কাৰণ বন্দনাবাৰ এটা কবিতা আবৃত্তি প্ৰতিযোগিতা আৰম্ভ কৰিছে, তাত মই এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ নাম হ'ল বৰগীত। বৰগীতটি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে ৰচনা কৰা, আৰু বৰগীতটি কৌৰাগত বন্ধা আছে। ধ্ৰুম উঠৰে উঠ বাপু গোপাল হে নিচি পৰভাত হৈল, কমল নয়ন বুলি ঘনে ঘন
জোখ ডাকিতে লইল পদ মোর প্রাণ ধন হুচন্দ বয়ন গাঁ চালি তেজানন্দ সব পুরুষের হীরর ভূষণ তুমি সে বাপু গোবিন্দ মোর পুত্র বলে যশোদা গোয়ালি বুকে বান্ধি কলে লইল বয়নে চুম্বন করি ঘনে ঘনে আনন্দে মগন ভৈলা সিদ্ধমুনি গণে চিন্তিয়া নাপাবে স হরি যশোদা কলে ত্রিজগতর প্রতি ফকতি মিলিল মুরুখ মাধবে বলে নমস্কার নমস্কার মই লক্ষ্য আৰু আজি মই মোৰ ইউটিউব চেনেলটোলৈ নহয় আজি মই বন্দনাস অলহবিজ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই মোৰ কবিতাটো মাতিবলৈ আগবাঢ়িছোঁ কবিতাৰ শিৰোনাম কৰোণা মহামাৰী কবি মই নিজে কবিতাটো হৈছে কৰোণা আহিছে কত মানুহ মাৰিছে যাবৰে নাম লোৱা নাই সকলো মানুহকে জুৰুলা কৰিছে যোৱা এক বছৰ ধৰি ভাই দোকান পোহাৰ ৰাস্তা ঘাট সকলোবোৰ এতিয়া বন্ধ বাহিৰলৈ গ'লে হ'ব তোমাৰ জীৱন ধ্বংস গতিকে সকলোৱে মুখত মাস্ক পিন্ধিবা সঘনাই ধোবা হাত তেনেহ'লে হ'ব এই ৰোগৰ পৰিহাস ধন্যবাদ বন্ধু বান্ধৱীসকল মই এনেকৈ নাছিল মই আজি মোৰ চেনেলত নাই মই আজি আছোঁ আমাৰ বন্দনা অলসভী চেনেলত আছোঁ প্ৰথমতে আমাৰ বন্দনাবাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ বন্দনাবা চেনেলত কবিতা এটা আবৃত্তি কৰিবলৈ সুযোগ দিয়াৰ কাৰণে কবিতাটো মই নিজে লিখিছোঁ বিহুৰ ওপৰত ভিত্তি কৰি কবিতাটো লিখিছোঁ যিহেতু আমাৰ বিহু জাতীয় উৎসৱ সেইকাৰণে মই বিহুৰ ওপৰত ভিত্তি কৰি কবিতাটো লিখিছোঁ তেতিয়ালৈ পলম নকৰি কবিতাটো আৰম্ভ কৰোঁ বিহু চতৰ হেয়াত খৰাং বতৰ শুকান পাতবোৰ গছকীয়ে তোমালৈ মনত পৰিল বিহু কুলি চৰাইবোৰে কু কু কৰিছে গছৰ পাতবোৰ সেউজীয়া হৈ অসমীয়াক উজ্জ্বল কৰিছে অসমৰ চুকে কোণে ঢোল পেঁপা বাজিছে নাচনীৰ মনবোৰ থৌকি বাথৌ কৰিছে আৰু মোৰ মনত বিহু বিহু লাগিছে কবিতাটো ইমানেই আছিলে আজিলৈ আহিছোঁ জয় আই অসম নমস্কাৰ মোৰ নাম মহম্মদ হাদিদ আলী আপোনালোক সকলোকে আজি বন্দনাস বাৰ ইউটিউব চেনেল বন্দনাস অল হবিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে খবৰ ভাল মোৰো খবৰ ভালেই আজি এই কবিতাবৃত্তি প্ৰতিযোগিতাখন অনুষ্ঠিত কৰা বন্দনাবাক মোৰ তৰফৰ পৰা অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিসকলে এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে তেওঁলোককো মোৰ তৰফৰ পৰা অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ময়ো এই কবিতাবৃত্তি প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছোঁ আৰু আপোনালোকৰ আগত এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ যদি কবিতাটো আবৃত্তি কৰোঁতে কিবা ভুল ক্ৰুটি হয় আশা কৰোঁ আপোনালোকে ক্ষমা কৰি দিব আৰু কবিতাটোৰ শিৰোনাম হৈছে দৃশ্যান্তৰ কবি হৰে কৃষ্ণ ডেকা 25 বছৰৰ আগতে এই ঠাইতে এজনক লগ পাইছিলোঁ আলিকেকুৰিটো আছিল কেঁচা সময়টো আছিল গধূলি তেওঁ নগলা মুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি এটা পজা ঘৰ আকাশ ধিয়াই কেইজোপামান কাকিনী তামোল ঘৰৰ দাঁতিত আগলি বাহৰ নমিত নমস্কাৰ পূৰ্ণজনৰ লণ্ঠনৰ পোহৰতো কুকুৰিকণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল ওচৰত সহায় সাৰথি কেও নাছিল মই যেতিয়া হাতত ধৰি তেওঁক আগুৱাই দিছিলোঁ কৈছিল বৰ শান্তিত আছোঁ এই প্ৰজাতিত আৰু আপোনালোকক জনাওঁ যে যিহেতু কবিতাটো দীঘলীয়া হোৱাৰ বাবে মই কবিতাটোৰ আধাহে আবৃত্তি কৰিছোঁ ধন্যবাদ নমস্কাৰ মই গাঁৱলীয়া বৰ কৰবী আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ বন্দনা অলভি চেনেলটোৰ পৰা বন্দনাবাই মোক এটা কবিতা আবৃত্তি কৰিবলৈ দিছিলে মই কবিতা তেনেকৈ আবৃত্তি কৰি পোৱা নাই কিন্তু বন্দনাবাৰ অনুৰোধটো ৰক্ষা কৰি মই কবিতা এটি আবৃত্তি কৰিবলৈ চেষ্টা কৰিম ক্লাছ চতুৰ্থৰ যদি আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰো এটা চেনেল আছে গাঁৱলীয়া বৰ কৰবী বুলি আপোনালোকে যিসকলে মোৰ ফ্ৰেণ্ডত নাই তেওঁলোকে প্লিজ মোৰ ভিডিঅ'বোৰ চাব আৰু যদি ভাল লাগে চাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোকো আগবাঢ়ি চোৱাত সহায় কৰিব তেনেহ'লে বলকচোন মই কবিতাটো আবৃত্তি কৰিবলৈ লওঁ কবিতাটিৰ নাম হৈছে মোৰ লক্ষ্য আৰু কবি লক্ষ্যধৰ চৌধুৰী মই গান্ধীজীৰ দৰেই হওঁ সদায় সত্য পথত ৰ অহিংস প্ৰতিৰে জগত জিনি সত্য কথাহে কওঁ মই গান্ধীজীৰ দৰেই হওঁ মই হম জৱাহৰ লাল পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল মই হম জৱাহৰ লাল মই হম আজাদৰ দৰে বচনত ধীৰ কামত গম্ভীৰ দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে মই নেতাজী সুভাষ হম বিপ্লৱৰ অগনি জ্বলাই জয় হিন্দেৰে মেদিনী কপাই পৰ্বত লংঘি সাগৰ নেওচি মই নেতাজী সুভাষ হম মই হম জয়প্ৰকাশ নহওঁ
কাৰৰে ডাক কৃষক বনোৱাৰ উন্নতি সাধিম উচ্চ নিচৰ শিপা উঘালিম নিজৰ ভৰিত নিজেই থিয় দিম নকৰো পৰতাপ মই হ'ম জয়প্ৰকাশ মই হ'ম সৰজনী বিশ্ব বিজয়নী মুক্ত ভাৰত জগাই তুলিম থালিখন জীৱনী মই হ'ম সৰজনী মই হ'ম কৰ্মবীৰ চিৰ উন্নতশীৰ নামতো নবীন কামতো নবীন বীৰ পুত্ৰ জননী মই হ'ম কৰ্মবীৰ মই হ'ম দেশভক্ত তৰুণ ৰাম দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম ৰাখিম দেশৰ নাম মই হ'ম তৰুণ ৰাম মই হ'ম কনকলতা প্ৰাণ বলি দিও উদ্ধাৰি আনিম দেশৰ স্বাধীনতা দেশ কৰিম জয়যুক্তা মই হ'ম কনকলতা মই কুশল কোঁৱৰ হ'ম নিৰ্ভীক অহিংসবীৰ সদায় উন্নতশীৰ দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলাৰঙে ডিঙিত চিপ জৰি ল'ম মই কুশল কোঁৱৰ হ'ম ধন্যবাদ আপোনালোকৰ কবিতাটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ বাই বাই হাই আজি বন্দনাবাৰ চেনেলটোৰ পৰা আহিছোঁ বন্দনাবাই কবিতা আবৃত্তি এটা শিতান ৰাখিছিলে তাক বন্দনাবাক বহুত থেংকছ এনেকুৱা ধুনীয়া ধুনীয়া এনেকুৱা শিতান লৈ অহাৰ বাবে মই তাকে 10 বছৰমানেই হ'ল কবিতাৰ লগত মই জড়িত নাই তাকে ভাবিছোঁ আগতে মানে আবৃত্তি কৰা এটা কবিতা মই গাওঁ কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব আৰু বন্দনাবাৰ চেনেলটো আগবঢ়াই দিব সকলোৱে মোৰো এটা চেনেল আছে বীণাপাণী গোস্বামী সেইটো আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিলোঁ কবিতাটো মই আৰম্ভ কৰিছোঁ কবিতাৰ শিৰোনাম বিষ্ণুপ্ৰভা এতিয়া কিমান ৰাতি কবি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছোঁ আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰুণ সুৰ বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ মাজনিকা কোনে ৰাজ আলিয়েৰে আক্ষেপ কৰি যায় বিষ্ণুৰাভা নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে ক্ৰোধ ইটাৰ দেৱাৰ বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লয়লা তুমি হাৰে আছা হাৰে আছে জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি ধন্যবাদ